আঠ তাৰিখে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া দুদিনীয়া ভ্ৰমণসূচীলৈ অসমত উপস্থিত হ'ব অহাকালি চাৰি বজাত তেখেতে তেজপুৰ বিমানবন্দৰত অৱতৰণ কৰিব বিমানবন্দৰৰ পৰা পোনে পোনে তেখেতে কাজিৰঙাৰ কহৰাত উপস্থিত হ'ব নিশা কাজিৰঙাত তেখেতে কটাব আৰু সেই বিশেষকৈ সন্ধিয়া তেখেতৰ কোনো অনুষ্ঠান ৰখা হোৱা নাই ৰাতিপুৱা চাৰে পাঁচ বজাতে তেখেতে কাজিৰঙা অভয়াৰণ্যলৈ যাব আৰু কাজিৰঙাৰ প্ৰাকৃতিক সৌন্দৰ্য বন্যপ্ৰাণীসকলৰ বা বিভিন্ন বন্যপ্ৰাণীৰ যি উপস্থিতি সেই উপস্থিতি আৰু কাজিৰঙা ভ্ৰমণৰ তেখেতে ক'ব গ'লে প্ৰথমবাৰৰ বাবে এটা সময় দুঘণ্টা সময় অতিবাহিত কৰিব তেখেতে পুনৰ সিদিনাখন ৰাতিপুৱাই অৰুণাচল প্ৰদেশলৈকে উভতি যাব কাজিৰঙাৰ পৰা আৰু অৰুণাচল প্ৰদেশত দুটা অনুষ্ঠান দুখন ৰাজহুৱা সভা বা দুটা অনুষ্ঠানত উপস্থিত থকাৰ পিছত তেখেত পুনৰ দিনৰ বা বিয়লি ডেৰটা বজাত যোৰহাটলৈ উভতি আহিব আৰু ডেৰটা বজাৰ পৰা তেখেতে যোৰহাটৰ হোলুঙাপাৰাত আমি নিৰ্মাণ কৰা হেলিপেডত অৱতৰণ কৰিব আৰু লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি যাক আমি শৌৰ্যৰ প্ৰতিমূৰ্তি বুলি নামাকৰণ কৰিছোঁ ষ্টেচ্যু অৱ ভেলৰ বা শৌৰ্যৰ প্ৰতিমূৰ্তি তাক তেখেতে শুভ উদ্বোধন কৰিব তাৰপিছত তেখেতে যোৰহাটৰ মেলেং মেতেলী যি পথাৰ এক প্ৰকাৰ ক'ব গ'লে লাচিত বৰফুকনৰ সমাধিৰ কাষতেই তালৈকে তেখেতে মটৰ গাড়ীৰে যাব আৰু সেই মেলেং মেতেলী খেলপথাৰত তেখেতে অসমৰ ৰাইজৰ বাবে ভাৰত চৰকাৰ আৰু অসম চৰকাৰৰ কেইবাটাও প্ৰকল্পৰ শুভ উদ্বোধন কৰিব এই মেলেং মেতেলী যিটো খেলপথাৰ বা মেলেং মেতেলী পথাৰ তাতে অনুষ্ঠিত হোৱা সভাত এটা ভাৰতৰ ভিতৰতে এটা নতুন অভিলেখ স্থাপন কৰি তেখেতে একেলগে একেটা ভেনুৰ পৰাই পাঁচ লাখ পঁচপন্ন হাজাৰ পাঁচশ পঞ্চাছটা প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ হিতাধিকাৰীসকলক প্ৰদান কৰিব ইয়াৰ আগতে ভাৰতত একেখন মঞ্চৰ পৰাই পাঁচ লাখ পঁচপন্ন হাজাৰ পাঁচশ পঁচপন্নটা ইমান সংখ্যক গৃহ একেটা স্থানৰ পৰাই হিতাধিকাৰীসকলক দিয়া হোৱা নাছিল সেইফালৰ পৰা সেইদিনাখন অসমে এটা নতুন অভিলেখ স্থাপন কৰিব লাচিত বৰফুকন আৰু প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ উপৰিও মেলেং মেটেলী ফিল্ডৰ পৰাই বা পথাৰৰ পৰাই প্ৰধানমন্ত্ৰী ডাঙৰীয়াই সদ্য নিৰ্মিত তিনিচুকীয়া মেডিকেল কলেজখনো শুভ উদ্বোধন কৰিব ইয়াৰ উপৰিও সেই সভাৰ পৰাই পি এম ডিভাইন আঁচনিৰ জৰিয়তে শিৱসাগৰৰ ৰাইজলৈ উপহাৰ দিয়া প্ৰধানমন্ত্ৰী ডাঙৰীয়াই উপহাৰ দিয়া শিৱসাগৰ চিকিৎসা মহাবিদ্যালয়লৈৰো আধাৰশিলা স্থাপন কৰিব প্ৰধানমন্ত্ৰী ডিভাইন আঁচনিৰ অধীনতে বি বৰুৱা কেঞ্চাৰ ইনষ্টিটিউটত শিশুসকলৰ কেঞ্চাৰ ৰোগ প্ৰতিশোধ প্ৰতিৰোধ আৰু চিকিৎসাৰ বাবে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই তিনিশ কোটি টকাৰ এটা প্ৰকল্প পি এম ডিভাইন আঁচনিত অনুমোদন কৰিছিল সেই প্ৰকল্পটো যোৰহাটৰ পৰা তেখেতে শুভ উদ্বোধন কৰিব অৰ্থাৎ পি এম ডিভাইন আঁচনিৰ অধীনত আঠশ কোটি টকাৰ দুটা গুৰুত্বপূৰ্ণ প্ৰকল্প প্ৰধানমন্ত্ৰী ডাঙৰীয়াই মেলেং মেতেলী পথাৰৰ পৰাই শুভ উদ্বোধন কৰিব বা আধাৰশিলা স্থাপন কৰি